বেমাৰীত জুৱা খেলি আটক হ'ল কংগ্ৰেছ বিজেপি নেতা শিল্পী শিক্ষক। জুৱা খেলি থকাৰ সময়তে আৰক্ষীয়ে আটক কৰিছে 10 জনকৈ লোকক। শনিবাৰে নিশা চৰাইদেউ মহকুমাৰ আৰক্ষী বিষয়া ত্ৰিদীপ কুম্বাং আৰু সোণাৰী আৰক্ষী থানাৰ এছ আই সুমন সাহায় অভিযান চলোৱাত আটক হয় জুৱাৰীকেইটা। মণিকাঞ্চন বুঢ়াগোহাঁই বক দীপক কৰ্মকৰ নাম কওক নাগালেণ্ড সীমান্তৰ টাউকা কনচলৰ পৰা আটক কৰে জুৱাৰীকেইটাক। ধৃত জুৱাৰীকেইটাৰ পৰা নগদ ধনসহ 10টা মোবাইল, 6খন ডাইচৰ লগতে জুৱা খেলৰ ব্যৱহৃত সামগ্ৰী জব্দ কৰে আৰক্ষীয়ে। নিজকে সমাজ সচেতক ব্যক্তি বুলি জাহিৰ কৰা এইসকল লোকে নামতোলাৰ দৰে স্পৰ্শকাতৰ এলেকাত জুৱাৰ আড্ডা চলাই থকাৰ সময়তে আৰক্ষীয়ে আড্ডাস্থলী উৎখাত কৰাত সন্তুষ্টি প্ৰকাশ কৰিছে স্থানীয় ৰাইজে। মন কৰিবলগীয়া যে অসম নাগালেণ্ড সীমান্তৰ নামতোলা অঞ্চল অপৰাধীৰ ৰম্যভূমিত পৰিণত হোৱা বুলি বিভিন্ন সংবাদ মাধ্যমত প্ৰকাশ হৈ আহিছে বহুদিনৰ পৰাই। দীৰ্ঘদিন ধৰি এই অঞ্চলত একাংশ ৰাজনৈতিক কৰ্মী, একাংশ দল সংগঠনৰ নেতা তথা একাংশ উচ্চ শিক্ষিত সমাজৰ সচেতকৰ পৃষ্ঠপোষকতাত অসামাজিক কাৰ্যকলাপ, ড্ৰাগছ, মাদক দ্ৰব্য আদিৰ ৰমৰমীয়া বেহা বৃদ্ধি পাইছে বুলি স্থানীয় জনসাধাৰণে অভিযোগ উত্থাপন কৰিছে, যাৰ ফলত সমগ্ৰ নামতোলা অঞ্চলৰ শৈক্ষিক সামাজিক পৰিৱেশ বিনষ্ট হৈ পৰিছে। চৰাইদেউৰ পৰা অভিজিত আহোমৰ প্ৰতিবেদন, নিউজ 24 নৰ্থ ইষ্ট।